just to know, to make you smile, and you need me to hold you close, and all your fears that you. তো আজি হৈছে 3 তাৰিখ একদিন ওলাই যাম বুলি ভাবি আছো 1 তাৰিখৰ পৰা কতো যোৱা হোৱাই নাই মানে একদিন ভিডিঅ' বনাম বুলি ভাবি আছো কিন্তু মানে কতো ওলাই যোৱা হোৱাই নাই আজি তেনেকে 1 তাৰিখ 2 তাৰিখ 3 তাৰিখ পালেহি বাট কতো যোৱা হোৱাই নাই আৰু নতুন বছৰ এইটো মোৰ প্ৰথম ভিডিঅ' হয় সকলোকে নতুন বছৰৰ শুভেচ্ছা দিলো আশা কৰো যিটো নতুন বছৰ আহিছে এই বছৰটো যাতে আগৰ বছৰৰ দৰে নহওক আগতকৈ বহুত ভালকে যাওক তাৰে কামনা কৰিলো তো আশা কৰো আপোনালোকৰ আশাবোৰ 21তে পূৰ হওক সো তাৰে কামনা কৰিলো আৰু একদিন ওলাই যাম বুলি ভাবি আছিলো কিন্তু কতো যাব পৰা হোৱা নাই মানে 1 তাৰিখে ভাবিছিলো ক'বাত যাম কিন্তু 1 তাৰিখতে পুৰা পাৰ্টি চাৰ্টি কৰি থাকোতে গুচি গ'ল ন তাৰপিছত 2 তাৰিখ গ'ল তাৰপৰা আজি 3 তাৰিখ আজি ভাবিছো কি অলপ ওলাই যাম আৰু কাম এটাও আছে সো কি হয় তাকে এতিয়ালৈকে ভাবি পোৱা নাই সো চাওঁ কি হয় তো এতিয়া মটৰ লগত যাওঁ সো মটৰ লগত কথা পাতি ওকে গাইছ চেষ্টাত আহি আছো এতিয়া মানে কাম এটা আছিলে কামটো হ'ল মানে কি মোৰ লগৰে আৰু ফ্ৰেণ্ড এজনীয়া তাই মানে গান গায় চ' গান এটা গালে মানে গানটো ভিডিঅ' কৰিবৰ কাৰণে মোক মাতিলে চ' সেইকাৰণে আহি আছোঁ এণ্ড মোৰ লগত আছে ভাইটি আছে মোৰ ফ্ৰেণ্ডজনী আৰু তাই কোনোবা লগৰ এজন গৈ পুৰা চেষ্টা পাই গ'লগৈ এণ্ড মই আৰু ভাইটি আহি আছোঁ এতিয়া চেষ্টাত আহি আছোঁ পুৰা ঠাণ্ডা লাগিলেই নতুন বছৰ বুলি ক'তো যোৱা হোৱা নাই তেনেকৈ চ' সেইকাৰণে ভিডিঅ' চিডিঅ' বনোৱাও হোৱা নাই চ' প্লেন আছে নতুন জেগা কিছুমানত যোৱা ত' চাওঁ কি হয় টাইম আহিলে চব গম পাম চেষ্টা আহি এইটোৱে ভাল লাগে কণা দি ভাল লাগে মানে পুৰা শ্বিলং ৰোডৰ নিচিনা মানে কণা হেভি কণা কেইটামান আছে কণাকেইটা হাতে মাৰি লৈছোঁ তাৰপৰা পাতি আছোঁ কথা মানে ভাইটি উঠি আছে ন পিলিয়ন থাকিলে মানে অলপ কষ্ট হয় কণা মাৰিব ৰাস্তাটোতো এতিয়া পুৰা এনেকুৱা একটা বোকা হ'ব ই কি কৈ আছে মাছৰ খাই তেল নেকি ৰাস্তা মাজতে আমি আছে মানে এইকেইটা মাৰিব নোৱাৰে এইকেইটা কণা মাৰি দিলে মই একদম মানে এণ্টাই ওপৰ পামগৈ আৰু ক'ত ৰাখিছে মানে একদম টাৰ্ণিংটোতে ৰাখি থৈছে গাড়ীখন ভালটো মানে একদম বাকী নিউ ইয়েৰ বুলি পাৰ্টি চাৰ্টি কৰিলে নাই কমেণ্ট চমেণ্ট কৰি জনাবা এতিয়াতো পিকনিক ছিজন ন পুৰা চেঁচাতটো চাগে পুৰা ভিৰ হৈ আছে পিকনিক পাৰ্টিয়ে এনেকৈ চেঁচা পাই গ'লোহি এতিয়া পুৰা ডাম্পাৰখনে ধূলি উৰাই গৈ আছে এণ্ড গম পাইছোঁ এইটো সেইটো পুৰা বেয়া আহিছে মানে ৰ'দটো আহি আছে ন আগফালৰ পৰা এই বে ই গুচি গ'ল বে অৱস্থা কাঢ়ি লৈ গৈছে আগতে আহোঁতে পুৰা বোকা হৈ থাকে ইয়াত এইবাৰ পুৰা ৰ'দ দি আছে ন তাতে পিকনিক পাৰ্টিবোৰ আহি আছে পুৰা বেয়া হৈ গৈছে জেগাটো ছাইডত ইমান পিকনিক পাৰ্টি নাই বাৰু ভিতৰলৈ আছে চাগে এইবিলাক গাড়ী চাড়ীবোৰ আছেই ভিতৰত আছে মেবি বাকী চেষ্টাতটো ভিডিঅ' বনাই আছোঁৱেই তেনেকুৱা চাওঁ কিবা নতুন শ্বট ল'ব পাৰিলে দেখাম বাকী ভাল লাগে মানে জেগাটো দেখিছা নাই কিমান আল্টিমেট হয় বাকী তাই জানো ক'ত শ্বুট কৰে মই সেইটো নাজানো বাৰু চ' ভিডিঅ'টো মানে আপলোড কৰাৰ পাছত মই লিংকটোত দি দিম চাবা তোমালোকে মানে মই ফাৰ্ষ্ট টাইম কৰিব আহিছোঁ দেই আগতে এনেকৈ কৰা মোৰ এক্সপিৰিয়েঞ্চ নাই বাট এইটোৱে ফাৰ্ষ্ট টাইম হয় কি হয় নাজানো আৰু চাওঁ কি হয় নদীত নমাই দিলোঁ
উপায় নাই উপায় নাই উপায় নাই উপায় নাই ধৰা আছিলে বে কুকুৰকেইটা ভাল লাগিছে গেট দি থোৱা আছে জানো টোল গেটত কিমান টকা হয় পুৰা মানুহ ভিৰ হৈ আছে পুৰা বেয়া দি আছে এইটো ৰাস্তাটো আগতে বন্ধ কৰি থোৱা আছিলে বাট এতিয়া খুলি দিছে মানে গাড়ী চাড়ীবোৰ লৈ আহিব পৰাকৈ বৰ্তমান আছোঁ চেঁচাত আৰু মোৰ ছাইডত এই ভাইটি আছে আমিতো এফালে শ্বট লৈ আছোঁ ছানছেট হ'ব এতিয়া এটা জেগাত শ্বট লৈ হৈ গ'ল এতিয়া বেলেগ এটা জেগাত শ্বট ল'বৰ কাৰণে গৈ আছোঁ পূৰা পানীত তিতিবুৰি অৱস্থাই নাই চ' চাওঁ এতিয়া বেলেগ এটা লোকেশ্যন চাওঁ কি হয় শ্বট লৈ ভাগৰি গৈছোঁ মানে শ্বটৰ ওপৰি শ্বট ভাগৰি গৈছোঁ আৰু ল'ব আছেই ৰাতি ল'ব আছে তো চাওঁ কি হয় ভাগৰি গৈছোঁ আজি ফাৰ্ষ্ট টাইম ন শ্বটকেইটা লোৱা হৈ গ'ল এতিয়া ৰাতি শ্বটকেইটা ল'বলৈ আছে তো বাকী গধূলি হ'লেই ন কিনো দেখাম আৰু ভিডিঅ'টোত তেনেকৈ দেখাব পৰা একো নগ'ল বাৰু আজি গম পাইছোঁৱেই মানে কামত আহিছিলোঁ ন চ' হৈ গ'ল আৰু চ' বাকী যদি ভিডিঅ'টো চাই ভাল পালে তোমালোকে জানাই ন কি কৰিব লাগে তো মই যিমান পাৰোঁ দিব ট্ৰাই কৰিলোঁ চ' এতিয়া ছানছেট হ'ব হৈছে তো চিনেমেটিক শ্বট কেইটামান পাওঁ যদি লওঁ তো